Hello viewers, good morning to you all. আমি আজি ইণ্ডিয়ান কনষ্টিটিউশ্যন টপিকটো চাম। ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কোৱাৰ লগে লগে এই টপিকটো এটা কমন টপিক হয়, যিকোনো এক্সামৰ কাৰণে লাগে আমাক, স্কুল লেভেলৰ হওক, হাই ছেকেণ্ডেৰী লেভেলৰ হওক, গ্ৰেজুৱেট লেভেলৰ হওক, কম্পিটিটিভ এক্সাম হওক, প্ৰত্যেকটো কুৱেশ্যন কম্পিটিটিভ এক্সামত বা এক্সামত যিকোনো এক্সামত কনষ্টিটিউশ্যনৰ পৰা কুৱেশ্যন পৰাটো চিয়'ৰ। এতিয়া কথা হ'ল কি যে আমি ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কোৱাৰ লগে লগে আমি কেইটামান বস্তু ইয়াত জানিব লাগিব। প্ৰথমতে আমি বেকগ্ৰাউণ্ডটো জানিব লাগে, ইণ্ডিয়ান কনষ্টিটিউশ্যন কেনেকৈ ফ্ৰেমিং হ'ল, তাৰপাছত ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ চ'ৰ্চেছবিলাক, এবাউট কনষ্টিটিউৱেণ্ট এছেম্বলি, ড্ৰাফটিং কমিটি। প্ৰথম আমি জানিব লাগিব কনষ্টিটিউশ্যন এই টাৰ্মটো ক'ৰ পৰা আহিছে। মষ্টলি এই কনষ্টিটিউশ্যন টাৰ্মটো এটা লেটিন ৱৰ্ডৰ পৰা আহিছে। এই লেটিন ৱৰ্ডটোক কয় কনষ্টিটিউট, আৰু ইয়াৰ অৰ্থ হ'ল টু এৰেঞ্জ, টু এষ্টাব্লিছ, কিবা এটা বস্তু প্ৰতিষ্ঠা কৰা, এৰেঞ্জ কৰা, এনেকুৱা মিনিং কৰে কনষ্টিটিউট টাৰ্মটোৱে। ছেকেণ্ড কথা হ'ল যে ইণ্ডিয়াত যে এখন কনষ্টিটিউশ্যন আহিলে 1950 26 জানুৱাৰীত, ফাৰ্ষ্ট ইণ্ডিয়াত এখন কনষ্টিটিউশ্যন লাগে বুলি দাবী বা ডিমাণ্ড কোনে ক্ৰিয়েট কৰিছিলে? তো বেচিকেলি কনষ্টিটিউশ্যন যে দৰকাৰ আছে ইণ্ডিয়াত, ফাৰ্ষ্ট ডিমাণ্ড আহিছিলে বাল গংগাধৰ তিলকৰ পৰা। বাল গংগাধৰ তিলক। এতিয়া বাল গংগাধৰ তিলকটো আমি জানো যে হি ইজ এ ফ্ৰীডম ফাইটাৰ্ছ এণ্ড হি বিলংছ টু দ্য এক্সট্ৰিমিষ্ট গ্ৰুপ অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। তো এতিয়া কথা হ'ল কি যে বাল গংগাধৰ তিলকে 1895 ইণ্ডিয়াত যে এখন কনষ্টিটিউশ্যন লাগে, এই কথাটো বাল গংগাধৰ তিলকে কি কৰিছিলে? ডিমাণ্ড কৰিছিলে। এই ডিমাণ্ডটোৰ ওপৰত বেছ কৰি পিনে যেতিয়া ব্ৰিটিছৰ ৰোল আছিলে তেতিয়া আমাৰ কনষ্টিটিউশ্যন বনা নাছিলে। And the British was not allowed to write a constitution to the people of India. তো এতিয়া কথা হ'ল কি যে বাল গংগাধৰ তিলকে ফাৰ্ষ্ট ডিমাণ্ড ষ্টাৰ্ট কৰিলে। এই ডিমাণ্ডটো কণ্টিনিউ কৰিলে 1938ত এম এন ৰয় এজন অসমৰ ইণ্ডিয়াৰ এজন you can say like philosopher বুলিও ক'ব পাৰি, আমি থিয়ৰিষ্ট বুলিও ক'ব পাৰোঁ তেওঁ। তো এম এন ৰয় 1938ত কনষ্টিটিউৱেণ্ট এছেম্বলি বুলি এটা এছেম্বলি এখন লাগে বুলি তেওঁ কি কৰিছিলে? ডিমাণ্ড কৰিছিলে যে ইণ্ডিয়াত এখন কনষ্টিটিউৱেণ্ট এছেম্বলি ফৰ্মেশ্যন হ'ব লাগে, আৰু কনষ্টিটিউশ্যন এছেম্বলিখনৰ কাম কি হ'ল যে এখন কনষ্টিটিউশ্যন লিখিব লাগে। তো ইণ্ডিয়াত বেচিকেলি যেতিয়া 1938ত কনষ্টিটিউৱেণ্ট এছেম্বলি ডিমাণ্ড আহিলে, তো কনষ্টিটিউৱেণ্ট এছেম্বলি ফৰ্মেশ্যন কেতিয়া হ'ল ইণ্ডিয়াত কনষ্টিটিউৱেণ্ট এছেম্বলি ফৰ্মেশ্যন হ'ল 1946ত। ইয়াৰ টোটাল মেম্বাৰ আছিলে 289। তো 289 মেম্বাৰ লৈ পিনে 1946ত ইণ্ডিয়াত কনষ্টিটিউৱেণ্ট এছেম্বলি ফৰ্ম হ'ল। কনষ্টিটিউৱেণ্ট এছেম্বলি চেয়াৰমেন আছিলে ৰাজেন্দ্ৰ প্ৰসাদ, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, the first president of India. এতিয়া কথা হ'ল কি যে কনষ্টিটিউৱেণ্ট এছেম্বলি আহিলে, ইণ্ডিয়াত কনষ্টিটিউশ্যনৰ কাৰণে ৰেছপনচিবিলিটি ল'লে। কনষ্টিটিউৱেণ্ট এছেম্বলি আণ্ডাৰত এখন কমিটি হ'ল, যাক আমি কওঁ কি যে ড্ৰাফটিং কমিটি বুলি কোৱাৰ লগে লগে আমাৰ আহিব কি 1947ত ড্ৰাফটিং কমিটি ফৰ্ম হ'ল। ড্ৰাফটিং কমিটি বুলি কোৱাৰ লগে লগে আহিব নাম বি আৰ আম্বেদকাৰ। আৰু ড্ৰাফটিং কমিটিত 7 মেম্বাৰ্ছ আছিলে। There are 7 members in drafting committee. এই ড্ৰাফটিং কমিটিৰ 7 মেম্বাৰ্ছৰ ভিতৰত চেয়াৰমেন আছিলে বি আৰ আম্বেদকাৰ। এতিয়া আমি কনষ্টিটিউশ্যন লিখাৰ প্ৰচেছটো ইণ্ডিয়াত 1947ৰ পৰা কনষ্টিটিউশ্যন এখন প্ৰিপেৰেশ্যনৰ প্ৰচেছটো ষ্টাৰ্ট কৰিলে, আৰু ষ্টাৰ্ট কৰি পিনি ইণ্ডিয়াত কনষ্টিটিউশ্যন লিখিবৰ কাৰণে দায়িত্ব কাক দিয়া হ'ল? ড্ৰাফটিং কমিটিক দিয়া হ'ল।
আৰু ইয়াৰ ৰেসপন্সিবিলিটি ললে B.R. আম্বেদকাৰ, the first law minister of India. এতিয়া আমি চাম what is constitution. Actually, what is constitution? What is constitution? এতিয়া constitution বুলি কোৱাৰ লগে লগে আমি এটা বস্তু সদায় জানো যে উইদাউট ৰুলস, উইদাউট ল, ইভেন এটা ফ্যামিলিও নচলে। ফ্যামিলি এটা চলাবলৈ 4-5 জন মানুহৰ এটা পৰিয়াল চলাবলৈও মানুহক কি লাগে, কিছুমান নীতি নিয়ম লাগে। ভাৰতৰ নিচিনা দেশ এখনত য'ত পাৰ্টিশনৰ পাছত, ইণ্ডিপেণ্ডেন্সৰ পিছত ইণ্ডিয়াত অলমোষ্ট more than 80 crores population already exist কৰিছিলে with different tribes, community, religion. বেলেগ বেলেগ ধৰ্মৰ মানুহ, বেলেগ বেলেগ কাষ্টৰ মানুহ, বেলেগ বেলেগ কমিউনিটিৰ মানুহ, বেলেগ বেলেগ কালচাৰৰ মানুহ। ইণ্ডিয়াত varieties. India is a land of diversity. Everybody knows it. And geographically, India is the 7th largest country in the world. তেতিয়া কথা হ'ল কি যে আমি এটা সৰু পৰিয়াল চলাওঁতে আমি কিছুমান নীতি নিয়ম বনাব লগা হয় যে ঘৰখন কেনেকৈ চলিব, how to run the family. So certain rules and regulation that is necessary. তো ইণ্ডিয়াৰ নিচিনা দেশ এখনত কনষ্টিটিউশ্যন এখন দৰকাৰ যে আছে, আৰু এই কনষ্টিটিউশ্যনখনৰ অৰ্থটোনো কি? The Constitution is the supreme law book of India. এতিয়া আমি যদি চাওঁ সিম্পল, বেলেগে বিভিন্ন পলিটিচিয়ান, পলিটিক্যাল thinkers বিলাকে, different মানুহ বিলাকে different কি দিছে, definition দিছে, but in simple means constitution is the supreme law book, supreme law book of a country. এখন দেশৰ সৰ্বোচ্চ নীতি নিয়মৰ যিখন কিতাপ সেইখনক আমি সংবিধান বুলি কওঁ। এতিয়া আমাৰ দেশত এখন সংবিধান কিয় প্ৰয়োজন হল? Why do we need a constitution? Why do we need a constitution? এতিয়া যদি আমি চাওঁ ইণ্ডিয়াত আমাক এখন কিয় কনষ্টিটিউশ্যন লাগে? এক নম্বৰ হল we do need constitution. Why? To protect the rights of common people, or not common people, citizens. এতিয়া আমাক এখন সংবিধান লাগে কেলে? আমাৰ দেশত থকা যিবিলাক জনসাধাৰণ, যিবিলাক আমাৰ দেশত থকা ব্যক্তি বা নাগৰিক, এই নাগৰিকসকলৰ অধিকাৰবিলাক সুৰক্ষা কৰিব লাগিব। কাৰণ নাগৰিকৰ প্ৰত্যেকটো অধিকাৰৰ কথা ক'ত লিপিবদ্ধ হৈ আছে? সংবিধানখনত। এভৰি ৰাইটছ ক'ত আছে? কনষ্টিটিউশ্যনত। আৰু কনষ্টিটিউশ্যন ইজ দ্য সুপ্ৰিম ল অফ এ কাণ্ট্ৰি। 2 নম্বৰ কথা হ'ল to limit the power of government. আমি জানো যে there are different types of government in different countries in the world. আমি জানো যে বহু সময়ত চৰকাৰ কি হৈ যাব পাৰে? ডিক্টেটৰ হোৱাৰো চান্স থাকে। ডিক্টেটৰ ইন দ্য সেন্স, আমি যদি ডিক্টেটৰিয়েল ৰুলৰ যদি আমি এক্সাম্পল লওঁ তেতিয়া আমি হিটলাৰৰ কথা ল'ব পাৰোঁ। প্ৰেজেন্টলি আমি ডিক্টেটৰ বুলি কোৱাৰ লগে লগে নৰ্থ কোৰিয়াৰ কিম জং উনৰ কথা ক'ব পাৰোঁ। কেলে কি ডিক্টেটৰ বুলি কোৱাৰ লগে লগে গভৰ্ণমেণ্টখন কেতিয়াবা কি হৈ যায়, যেতিয়া আমি কোনোবা দলক, ৰাজনৈতিক দলক চৰকাৰ গঠনৰ কাৰণে 5 বছৰ সময় দি দিওঁ, তেওঁলোক সেই চৰকাৰখনত থকাৰ সময়ত হয়তো এনেকুৱা হ'ব পাৰে যে জনসাধাৰণৰ বিৰুদ্ধে কাম কৰিব পাৰে, জনসাধাৰণৰ অধিকাৰবিলাক তেওঁলোকে বিৰুদ্ধে কাম কৰিব পাৰে, জনসাধাৰণক তেওঁলোকে কি কৰিব পাৰে? ডমিনেশ্যন কৰিব পাৰে, ৰাইটছ বিলাক কাঢ়ি লৈ যাব পাৰে চৰকাৰ বাই ইমপ্লিমেন্টিং ডিফাৰেণ্ট ল। তো এতিয়া কথা হ'ল কি যে আমি চৰকাৰখনকো এটা লিমিটত ৰাখিবলৈ হ'লে আমাক কি লাগিব? সাৰ্টেন ৰুলছ এণ্ড ৰেগুলেশ্যন লাগিব। কাৰণ কনষ্টিটিউশ্যনেহে প্ৰাইম মিনিষ্টাৰৰ পাৱাৰ দিব, কনষ্টিটিউশ্যনখনেহে প্ৰেচিডেণ্টৰ পাৱাৰ দিছে, কনষ্টিটিউশ্যনখনে লোকসভাৰ পাৱাৰ বিলাকক ডেফিনিট দিছে, ডিষ্টিং কৰি দিছে যে এইটো পাৱাৰ লোকসভাৰ, এইটো পাৱাৰ ৰাজ্যসভাৰ, এইটো পাৱাৰ গভৰ্ণৰ, এইটো পাৱাৰ প্ৰেচিডেণ্টৰ, এভৰিথিং that is mentioned in the Constitution of India. তো কনষ্টিটিউশ্যনৰ বাহিৰত আমি কোনে একো কৰিব নোৱাৰো। কেলে কি কনষ্টিটিউশ্যনৰ ৰুলৰ বাহিৰত যিদিনাই আমি কাম কৰিম সেইদিনাখনে there will be a Supreme Court in your country. The Supreme Court is the guardian of the Constitution of India. এতিয়া আমাক যদি সুধে which is the guardian of the Constitution of India, it is Supreme Court. Supreme Court সদায় কি কৰিব? কনষ্টিটিউশ্যনখনৰ
গাৰ্জেন হিচাপে কাম কৰিব, যিবিলাক মানুহে কনষ্টিটিউচনেল ৰুলছ এণ্ড ৰেগুলেশ্যন ভাইলেশ্যন কৰিব, whether it may be গভৰ্ণমেণ্ট হ'ব পাৰে, কমন পিপুল হ'ব পাৰে, যিকোনো মানুহে যেতিয়া কনষ্টিটিউচনখন ৰুলছ এণ্ড ৰেগুলেশ্যন ভাইলেশ্যন কৰিব, ইমিডিয়েটলি তেওঁক কি কৰা হ'ব, সুপ্ৰিম কোৰ্টৰ দ্বাৰা জাজমেণ্ট কৰা হ'ব। 3 নম্বৰতে কি হয়, ফাণ্ডামেণ্টেল ৰাইটছ। ফাণ্ডামেণ্টেল ৰাইটছ, এতিয়া আমাক কনষ্টিটিউচন কিয় লাগে? to secure our fundamental rights. এতিয়া মৌলিক অধিকাৰ আমাৰ কেইটা আছে? 6টা ফাণ্ডামেণ্টেল ৰাইটছ আছে, আগতে 7টা আছিল, আমি সবে জানো যে ৰাইট টু প্ৰপাৰ্টি, it was abolished from the list of fundamental rights in 1976 after 42nd amendment of Indian Constitution. এতিয়া not 42nd, 44th amendment in 1978. The 1978 right to property was abolished from the list of fundamental rights. Plus এতিয়া এটুক আমি legal rights হিচাপে ধৰো, right to economy to is a legal rights under the article of 300 of Indian Constitution. So আমি জানো যে কনষ্টিটিউচন নহলে এখন দেশ কেতিয়াও সুচাৰুৰূপে পৰিচালনা কৰাটো সম্ভৱ নহয়। কাৰণ কেলে কি, the constitution is the, again, constitution is the supreme law. If we do not have rules and regulation, how can we run the country? A country which is seventh largest country in the world, with আজি তাৰিখত যদি আমি চাওঁ worldৰ highest population থকা এখন country হয় ইন্ডিয়া। তো ইন্ডিয়াৰ নিচিনা এখন country ইমান বেছি মানুহ আছে, ইমান বেছি ক্ৰাইম হৈ থাকে, ৰুল ব্ৰেক হৈ থাকে, কনষ্টিটিউচনৰ rules and regulation violation হৈ থাকে, still despite having lot of institution like police প্ৰশাসন, court, judiciary থকাৰ পাছতো ইণ্ডিয়াত ইমান বেছি কি হৈ থাকে, ক্ৰাইম বিলাক হৈ আছে। তো তেনেস্থলত যদি সংবিধানেই নাথাকে তেতিয়াহ'লে আমাৰ নিচিনা দেশ এখন চলোৱাটো ইমান সহজ নহয়। তো সেইকাৰণে বি আৰ আম্বেদকাৰে কি কৰিছিলে, ড্ৰাফটিং কমিটি মেম্বাৰ, 7 মেম্বাৰ্ছ, চেয়াৰমেন বি আৰ আম্বেদকাৰ, কনষ্টিটুৱেণ্ট এছেম্বলি মেম্বাৰ্ছ, এই বি আৰ আম্বেদকাৰে প্ৰথম ভাৰতৰ সংবিধান লিখাৰ পূৰ্বে, বিফৰ ৰাইটিং দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া, হোৱাট হি ডিড, এতিয়া কথা হ'ল কি যে সংবিধানখন বনাবলৈ যাওঁতে বি আৰ আম্বেদকাৰে কি কৰিব লগা হ'ল, যে তেওঁৰ হয়, হি ইজ এ গ্ৰেটেষ্ট স্কলাৰ ইন অল অভাৰ দ্য ৱৰ্ল্ড এণ্ড হি ইজ ওৱান অফ দ্য মষ্ট এডুকেটেড পাৰ্চন ইন ইণ্ডিয়া। আৰু বি আৰ আম্বেদকাৰৰ যিটো ইতিহাস আমি সবেই জানো যে তেওঁ বাই কাষ্ট, হি বিলংছ টু এ লোৱাৰ কাষ্ট ফেমিলি, আৰু লোৱাৰ কাষ্ট ফেমিলি হোৱাৰ কাৰণে বি আৰ আম্বেদকাৰৰ গোটেই জীৱনটো ষ্ট্ৰাগলত গুচি গ'ল। ইমান বেছি ষ্ট্ৰাগল কৰিব লগা হৈছিল যে স্কুল কলেজত পঢ়িবলৈ যাওঁতেও তেওঁ কাষ্টিজিমৰ চাফাৰ কৰিব লগা হৈছিল। তেওঁ যেতিয়া বিদেশৰ কেম্ব্ৰিজ ইউনিভাৰ্চিটিৰ পৰা পঢ়ি আহিলে, তেওঁ ল, ইকনমি, ডিফাৰেণ্ট ডিগ্ৰী লৈ আহিলে। লৈ অহাৰ পাছত তেওঁ কি কৰা হ'ল, যেতিয়া সংবিধান লিখাৰ দায়িত্ব দিয়া হ'ল, তেওঁ ইয়াৰ আগত কোনোদিন সংবিধান লিখা নাছিলে কোনো দেশৰ, কিন্তু সেইকাৰণে কি কৰিব লগা হ'ল যে বি আৰ আম্বেদকাৰক তাৰ পাছতো যেতিয়া সংবিধান লিখিবলৈ দিলে, দিয়াৰ লগে লগে কি হ'ল যে বি আৰ আম্বেদকাৰে পৃথিৱীৰ যিমান ৰিটেন কনষ্টিটিউচন আছিলে সেই সময়ত গোটেই ৰিটেন কনষ্টিটিউচন বিলাকক কি কৰিলে, অধ্যয়ন কৰিলে যে কেনেকে এখন সংবিধান লিখা যায়, পৃথিৱীত কেনেকে দেশৰ বেলেগ বেলেগ দেশে কেনেকে সংবিধান লিখিলে, সংবিধান লিখিবলৈ হলে মানে কি কি বস্তুৰ ওপৰত গুৰুত্ব দিব লাগে, এই গোটেইখিনি তেওঁ আয়ত্ব কৰিবলৈ যাওঁতে তেওঁ কি কৰিব লগা হ'ল, পৃথিৱীৰ সব দেশৰ লিখিত সংবিধান বিলাক অধ্যয়ন কৰিব লগা হ'ল। এতিয়া আমাৰ এটা প্ৰশ্ন মনলৈ আহে যে পৃথিৱীত প্ৰথম কোনখন দেশত এখন লিখিত সংবিধান প্ৰস্তুত কৰিছিলে, কোনখন দেশে? এতিয়া আমি যদি চাওঁ ৱৰ্ল্ডত ফাৰ্ষ্ট ৰিটেন কনষ্টিটিউচন বুলি কোৱাৰ লগে লগে, লিখিত সংবিধান বুলি কোৱাৰ লগে লগে ৱৰ্ল্ডত ফাৰ্ষ্ট কনষ্টিটিউচন লিখিছিলে USA, আমেৰিকাত আছিলে। প্ৰথমখন লিখিত সংবিধান পৃথিৱীত ক'ত আছিলে? আমেৰিকাত আছিলে। তো আমেৰিকাৰ সংবিধানখন পঢ়িলে, আমেৰিকাৰ সংবিধান পঢ়াৰ পাছত অষ্ট্ৰেলিয়া পঢ়িলে, ইংলেণ্ড পঢ়িলে, আয়াৰলেণ্ডৰ পঢ়িলে, যিমান দেশৰ সংবিধান আছে গোটেই সংবিধানবিলাক তেওঁ অধ্যয়ন কৰিব লগা হ'ল। অধ্যয়ন কৰাৰ সময়ত তেওঁ কি কৰিলে যে আমাৰ দেশৰ
যিবিলাক আজি তাৰিখত আমি ইণ্ডিয়ান কনষ্টিটিউচনৰ প্ৰভিজন বিলাক পাওঁ, সেই প্ৰভিজন বিলাকৰ ভিতৰত মেক্সিমাম প্ৰভিজন বি আৰ আম্বেদকাৰে বেলেগ বেলেগ বিশ্বৰ সংবিধান বিলাক অধ্যয়ন কৰাৰ পাছত, after the studying all the written constitution in the world, that Ambedkar has collect so many provisions from different countries, যে আমাৰ দেশত যিবিলাক প্ৰভিজন তেওঁ ভাবিছিলে যে এনেকুৱা প্ৰভিজন আমাৰ দেশতো হ'ব লাগে, তেনেকুৱাকে তেওঁ কি কৰিলে, বহুত কনষ্টিটিউচনৰ পৰা সোৰ্সেছ বিলাক কালেক্ট কৰিলে, সোৰ্সেছ বিলাক কালেক্ট কৰি তেওঁ কি কৰিলে যে দেশৰ এখন সংবিধান প্ৰস্তুতৰ কাম আৰম্ভ কৰিলে। এতিয়া আমাৰ দেশৰ সংবিধানখন যেতিয়া বি আৰ আম্বেদকাৰে বনাইছিল তেতিয়া কিমান সময় লাগিছিল? দ্যাট ইজ এ কুৱেশ্যন, যে কনষ্টিটিউচনখনটো এনেকুৱা বস্তু নহয় যে একেদিনাই প্ৰস্তুত কৰা বস্তু নহয়, কাৰণ সংবিধানখনেই হৈছে দেশৰ যাৱত জীৱন গোটেই, ইট ইজ, দ্যাট মিনছ ইটছ কল্ড হোৱাট, দ্য লিভিং ডকুমেণ্টছ। লিভিং ডকুমেণ্টছ মিনছ আমি মানুহবিলাক হেৰাই গৈ থাকিম, বাট কনষ্টিটিউচন, ৰুলছ এণ্ড ৰেগুলেশ্যন ইণ্ডিয়াত থাকিব লাগিব। তো ইউনিভাৰ্চেলি একচেপ্টেবল এখন কনষ্টিটিউচন ইণ্ডিয়াত প্ৰস্তুত কৰিবৰ কাৰণে বি আৰ আম্বেদকাৰ আৰু তেওঁৰ টিমক কিমান দিন লাগিলে? টাইম যদি আমি চাওঁ, টাইম 2 years 11 month 18 days ইণ্ডিয়ান কনষ্টিটিউচনখন প্ৰস্তুত কৰিবৰ কাৰণে আমাক সময় দৰকাৰ হয়। এই যে 2 years 11 month 18 days লাগিল, তাৰ মানে অলমোষ্ট 3 years আম্বেদকাৰে ভাৰতৰ সংবিধানখন প্ৰস্তুত কৰিবৰ কাৰণে 2 বছৰ 11 মাহ 18 দিন সময় তেওঁ কি কৰিব লগা হ'ল? কষ্ট কৰিব লগা হ'ল। তাৰ পাছতহে আমাৰ দেশত কি কৰা হ'ল যে 1949ত তেওঁক 1947ত দায়িত্ব দিয়া হৈছিল, আৰু 1949ত in 1949 he submitted the draft of the constitution। তেওঁ কি কৰিলে? সংবিধানৰ যিখন ড্ৰাফট, এই ড্ৰাফটখন কি কৰিলে? তেওঁ প্ৰস্তুত কৰি কনষ্টিটিউয়েন্ট এছেম্বলিৰ হাতত তেওঁ গতাই দিলে। কনষ্টিটিউয়েন্ট এছেম্বলি কি কৰিলে যে 1949, আমাক কেতিয়াবা সোধে যে তাৰিখটো সোধে 26 নৱেম্বৰ, এইটো মনত ৰাখিব লগা কথা, 26 নৱেম্বৰ 26 1949ত ইণ্ডিয়ান কনষ্টিটিউচনৰ ড্ৰাফট prepared হৈ গ'ল and it was submitted to the constituent assembly, কাৰণ constituent assemblyৰ আন্ডাৰত ড্ৰাফটিং কমিটি ফৰ্ম হৈছিলে। তো constituent assemblyয়ে সেই কনষ্টিটিউচনখন, বি আৰ আম্বেদকাৰে প্ৰস্তুত কৰা কনষ্টিটিউচনখনৰ ইচ এণ্ড এভৰি প্ৰভিজন তেওঁলোকে কি কৰিলে? জাষ্টিফাই কৰিলে, ডিছকাছ কৰিলে, ডিবেট কৰিলে, whether it is good or bad, ভাল হ'ব নে বেয়া হ'ব, ইণ্ডিয়াত এইটো প্ৰভিজন থাকিব লাগিব নে নালাগিব। After the so many correction of our constitution in the constituent assembly, 1950 26 জানুৱাৰী ইণ্ডিয়ান কনষ্টিটিউচনখন কি কৰা হ'ল? ইমপ্লিমেণ্ট কৰা হ'ল। এই যে ইমপ্লিমেন্টেশন হ'ল, ইয়াত আমাৰ সবতকৈ ইম্পৰ্টেন্ট বস্তুটো এতিয়া কি আহিব? যে সোৰ্সেছ অফ দ্য কনষ্টিটিউচন। তো সোৰ্সেছ অফ দ্য কনষ্টিটিউচন বুলি কোৱাৰ লগে লগে যে আমাৰ ইণ্ডিয়ান কনষ্টিটিউচনখন লিখাৰ সময়ত আমি ক'ৰ পৰা সোৰ্স বিলাক কালেক্ট কৰিছো। এতিয়া আমি সোৰ্সেছ অফ দ্য কনষ্টিটিউচন আমি চাম, যে আমি ডিফাৰেণ্ট কনষ্টিটিউচনৰ পৰাও প্ৰভিজন ললো। ইণ্ডিয়াত বিশেষকৈ সোৰ্সেছ অফ কনষ্টিটিউচন বুলি কোৱাৰ লগে লগে এনেকুৱা নহয় যে ইণ্ডিয়ান কনষ্টিটিউচনখন কমপ্লিটলি আমি বেলেগ বেলেগ কনষ্টিটিউচনৰ পৰা সোৰ্স বিলাক কালেক্ট কৰি ইণ্ডিয়ান কনষ্টিটিউচনখন প্ৰিপেয়াৰ কৰিলো। আৰু ইণ্ডিয়ান কনষ্টিটিউচনখন, আৰু এটা বস্তু ইয়াত জানি থোৱা দৰকাৰ আছে যে ইণ্ডিয়ান কনষ্টিটিউচনখন 1950 26 জানুৱাৰীত ইমপ্লিমেন্টেশনৰ সময়ত how many articles were there? 1950 ইণ্ডিয়ান কনষ্টিটিউচনত আৰ্টিকল বুলি কোৱাৰ লগে লগে 395, chapter 22, schedule 8 schedule। তো এইকেইটা আছিলে। যদি এতিয়া কিন্তু 2026ত যদি আমি চাওঁ ইণ্ডিয়ান কনষ্টিটিউচনখন, ইয়াৰ আৰ্টিকল বাঢ়ি গ'ল। কিয় বাঢ়ি গ'ল? যেহেতু ইণ্ডিয়ান কনষ্টিটিউচনৰ এটা ইম্পৰ্টেণ্ট ফিচাৰ্স কি হয়? ইট ইজ এন এমেণ্ডেবল কনষ্টিটিউচন। এমেণ্ডেবল মানে সংশোধনমূলক সংবিধান। আমি সময়, পৰিস্থিতি
পৰিৱেশ চাই পিনে ইণ্ডিয়ান কনষ্টিটিউশ্যনখন কি কৰিব পাৰো, কিছুমান নতুন প্ৰভিজন এড কৰিব পাৰো আৰু কিছুমান প্ৰভিজন আমি ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ পৰা উঠাই দিব পাৰো। আৰু এই যিটো এমেণ্ডমেণ্ট, এই এমেণ্ডমেণ্টটো বেচিকেলি ক'ত লিখা আছে, আৰ্টিকেল 368. Under Article 368, that's we can amend the Constitution of India. Okay, so এতিয়া যদি আমি চাওঁ আৰ্টিকেল, এতিয়া আৰ্টিকেল 448 টা, সিমিলাৰলি চ্যাপ্টাৰ বুলি কোৱাৰ লগে লগে 25 টা আৰু শিডিউল এতিয়া 12 টা আছে। সো এইখিনি হৈছে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ প্ৰেজেন্ট আৰু প্ৰথম থকা প্ৰভিজন বা আৰ্টিকেল প্লাস চ্যাপ্টাৰ প্লাস শিডিউল। এতিয়া আমি সোর্সেস অফ দ্য কনষ্টিটিউশ্যন পঢ়িবলৈ যাওঁতে যদি আমি ওভাৰঅল সোর্সেস পঢ়ো, তেতিয়াহ'লে আমাৰ কি কি সোর্স আছে, আমি যেহেতু ইণ্ডিয়ান কনষ্টিটিউশ্যন এখন লিখাটো ইমান সহজ নহয়, কাৰণ কনষ্টিটিউশ্যনখন লিখিবলৈ যাওঁতে আমি এটা কোৱেশ্চন এনসাৰ যেতিয়া প্ৰিপেয়াৰ কৰো, দুই তিনিজন ৰাইটাৰৰ কিতাপ চাই পিনে আমি তাৰ পৰা কি কৰো, সোর্স বিলাক কালেক্ট কৰি পিনে আমি প্ৰিপেয়াৰ কৰো। সো দিস ইজ ভেৰি নেসেসারি। তো ইণ্ডিয়ান কনষ্টিটিউশ্যনখন লিখাৰ সময়ত আম্বেদকাৰে ক'ৰ পৰা উৎসবিলাক লৈছিলে। এতিয়া আমি যদি চাওঁ, এক নম্বৰতে আমাৰ আহে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1909, 1919, 1935, এইকেইখন এক্ট, যিকেইখন এক্ট ব্ৰিটিছ গভৰ্ণমেণ্টে ভাৰতত শাসন কৰাৰ সময়ত ইমপ্লিমেন্টেশ্যন কৰা কিছুমান এক্ট আছিলে, আইন আছিলে। এই আইনবিলাকৰ আধাৰ হিচাপে লৈ বি আৰ আম্বেদকাৰে এই আইনবিলাকৰ পৰা ডিফাৰেণ্ট সোৰ্সেছ বিলাক কালেক্ট কৰি ইণ্ডিয়ান কনষ্টিটিউশ্যনখন লিখাত তেওঁ কি হৈছিলে, সহায় হৈছিল। নম্বৰ 2, আমি যদি চাওঁ impact of other constitution, impact of other constitution, others constitution। এতিয়া ইয়াত আমাৰ আহিব কি, যে আমি কোনখন সংবিধানৰ পৰা বিশ্বৰ ক'ৰ পৰা কি আনিছিলো, এইটোৰ ওপৰত আমি এটা ডিফাৰেণ্ট ক্লাছ কৰিম। কাৰণ কেলে কি, ইম্পেক্ট অফ আদাৰ কনষ্টিটিউশ্যন বুলি ক'লে আমি অষ্ট্ৰেলিয়া, জাপান, সোভিয়েট ইউনিয়ন, সেই সময়ত আমেৰিকা, ইংলেণ্ড, আয়াৰলেণ্ড, তো ক'ৰ পৰা কি লোৱা হৈছিলে তাৰ ওপৰত ডিটেইলছৰ এটা ক্লাছ কৰা হ'ব। সেইটো ক্লাছত আমি কিয় আমি এইটো এক্সট্ৰাকে ক্লাছটো কৰিম বুলি কৈছো, কাৰণ কেলে কি, যে ইয়াৰ পৰা আমাৰ কি আহে, সদায় 2 মাৰ্কছৰ হ'লেও এটা কুৱেশ্যন আমি এক্সামত দেখিবলৈ পাওঁ। যিকোনো এক্সামত, আমি সিভিল সাৰ্ভিস এক্সামতো দেখিছো যে কেতিয়াবা আহে যে that liberty, equality and fraternity is borrowed from the which constitution of the world। তো এনেকুৱা ধৰণৰ কুৱেশ্যন আহে, কেতিয়াবা ফাণ্ডামেণ্টেল ৰাইটছটো আহে, কেতিয়াবা ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী আহে, কেতিয়াবা পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ ডেমক্ৰেচি ক'ৰ পৰা আনিলো আহে। তো মই এনে থ্ৰুতে ইয়াত কৈ দিছো যে বেলেগ বেলেগ কনষ্টিটিউশ্যন বা যেনেকৈ আমেৰিকাৰ পৰা আমি ফাণ্ডামেণ্টেল ৰাইটছ আনিলো, ফাণ্ডামেণ্টেল ৰাইটছ আজি আমি যি 6টা পাই আছো, আগত আমি 7টা পাইছিলো, আজিকালি আমি 6টা ফাণ্ডামেণ্টেল ৰাইটছ পাইছো। তো এই ফাণ্ডামেণ্টেল ৰাইটছ কিটা কনসেপ্টটো প্ৰভিজনটো আমি আমেৰিকাৰ কনষ্টিটিউশ্যনৰ পৰা আনা। তাৰপিছত ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী, আমি জানো যে ইণ্ডিয়ান গভৰ্ণমেণ্ট হেজ 3 অৰ্গানছ, এক্সিকিউটিভ, লেজিসলেচাৰ এণ্ড জুডিচিয়াৰী। তো জুডিচিয়াৰী ইজ ইণ্ডিপেণ্ডেণ্ট অৰ্গান, জুডিচিয়াৰী কোনো কন্ট্ৰোল কৰিব নোৱাৰে। তো জুডিচিয়াৰী ইণ্ডিপেণ্ডেণ্ট হোৱাটো কিমান বেছি ইম্পৰ্টেণ্ট হয়, ইট ইজ এ টপিক। এটোৰ ওপৰতো এটা এক্সট্ৰা ক্লাছৰ প্ৰয়োজন আছে আমাৰ, যে ইণ্ডিয়ান জুডিচিয়াৰী ইণ্ডিপেণ্ডেণ্ট, আজি তাৰিখত জুডিচিয়াৰী ইণ্ডিপেণ্ডেন্সক লৈ বিভিন্ন সময়ত বিভিন্ন কুৱেশ্যন ৰেইজ হৈছে। তো এইটোৰ ওপৰত আমি বেলেগ এটা সেপাৰেট ক্লাছ কৰিম। তাৰপিছত আমি যদি চাওঁ, ইংলেণ্ডৰ কনষ্টিটিউশ্যনৰ পৰা আনিলো আমি ৰুল অফ ল, পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ ডেমক্ৰেচি, যিটো ডেমক্ৰেচি ইণ্ডিয়াত চলি আছে। ঠিক তেনেকে বেলেগ বেলেগ কনষ্টিটিউশ্যনৰ পৰা আমি প্ৰভিজন বিলাক কালেক্ট কৰিলো। অলৰেডি মই ক'লো যে প্ৰভিজন বিলাকৰ ওপৰত আমি এটা ডিফাৰেণ্ট ক্লাছ কৰিম। তাৰপিছত ডিবেট এণ্ড ডিছকাশ্যন এটা হৈছে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ এটা সোর্স। কাৰণ কেলে কি, কনষ্টিটিউয়েন্ট এছেম্বলিত মই আগতে কৈছিলো যে 289 মেম্বাৰ আছে, 289 মেম্বাৰছে ইচ প্ৰভিজনৰ ওপৰত ইণ্ডিয়ান কনষ্টিটিউশ্যন ইচ চেপ্টাৰৰ ওপৰত কি কৰা হৈছিলে, তাতে কি কৰিছিলে মানুহবিলাকে ডিবেট এণ্ড ডিছকাশ্যন কৰিছিলে। সো ডিবেট এণ্ড ডিছকাশ্যন কৰিলে সদায় আমি জানো যে এজন মানুহে লোৱা ডিছকাশ্যন এটা ডিসিশন প্লাস বহু কেইজন মানুহে লৈ কৰা এটা ডিসিশনতকৈ কেতিয়াও শ্ৰেষ্ঠ হ'ব নোৱাৰে।
কাৰণ কেলে কি আমি 20 জন মানুহ বা 289 মানুহে যিখিনি ডিবেট ডিসকাশন ইন ফিউচাৰলৈকে ভাবি পেলাই যিখিনি ডিবেট ডিসকাশন কৰিছিলে সেই ডিবেট ডিসকাশনখিনিও ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰিপেৰেশ্যনৰ ক্ষেত্ৰত হেল্প কৰিছিল ঠিক তেনেকৈ এমেণ্ডমেণ্ট ইজ এ চ'ৰ্চ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট মানে আমি সময় পৰিস্থিতি অনুসৰি আমি কি কৰি আছিলোঁ ইণ্ডিয়ান কনষ্টিটিউশ্যনখন সলনি কৰি আছিলোঁ more than 100 times we amend our constitution under article 368 এতিয়া next classত আমি properly the sources of Indian constitution especially we have collect the various provision of our constitution from which constitution in the world আমি পৃথিৱীৰ কোনখন সংবিধানৰ পৰা কি প্ৰভিজন আনিলো তাৰ ওপৰত আমি এটা ডিষ্টিংক্ট সেপাৰেট এটা ক্লাস কৰিম তো আজি আমি জাস্ট পঢ়িলো যে হোৱাট ইজ কনষ্টিটিউশ্যন why do we need a constitution তো কনষ্টিটিউশ্যনৰ বেকগ্ৰাউণ্ডত থকা মানুহবিলাক কি ইয়াত আমি আৰু এটা বস্তু এটা সেপাৰেট ক্লাস কৰিম ক্যাবিনেট মিশন কাৰণ ইট ইজ এ controversial in the sense cabinet mission ইণ্ডিয়াত accept কৰা নহল তো accept কিয় নকৰিলে তো এইটো এটা কথা আছে এটা দীঘলীয়া টপিক আছে ইয়াৰ ওপৰত এদিন এক্সট্ৰাকৈ এটা লেকচাৰ বা এটা ক্লাস কৰা হ'ব তো আজি আমি পঢ়িলো যে ড্ৰাফটিং কমিটিত কিমান মেম্বাৰ আছিলে চেয়াৰম্যান কোন হয় ইণ্ডিয়ান কনষ্টিটিউশ্যন কেতিয়া ফৰ্মেশ্যন হ'ল ইমপ্লিমেন্টেশ্যন হ'ল ৱৰ্ল্ডৰ ৰিটেন কনষ্টিটিউশ্যন ফাৰ্ষ্ট কি হয় তো এই গোটেইখিনি অকমান যে আমি থুলমূলকে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ওপৰত এটা ব্ৰিফ ইন্ট্ৰডাকশ্যন আমি পঢ়িলো থ্যাংক ইউ